Welcome everyone. Welcome to my YouTube channel. We are discussing on second year physics and we'll be discussing on the chapter 7, that is alternating current today. আমি আজি পৰিৱৰ্তী প্ৰবাহ এই অধ্যায়টোৰ ওপৰত আলোচনা কৰিম। পোনপ্ৰথমে আমি ৰোধকৰ মাজেৰে পৰিৱৰ্তী বিভৱৰ সংযোগ এই টপিকটো ডিসকাশন কৰি লওঁ। AC voltage applied to a resistor. এটা ৰেজিষ্টৰত AC ভোল্টেজ এপ্লাই কৰিলে কি হ'ব তাকে আমি চাওঁ। ইয়াতে আমি বৰ্তনীটো দেখিছোঁ যে এটা AC বিভৱান্তৰ, এটা পৰিৱৰ্তী বিভৱান্তৰ এটা সংযোগ কৰা হৈছে। এই পৰিৱৰ্তী বিভৱান্তৰটো সংযোগ কৰাৰ ফলত এটা পৰিৱৰ্তী প্ৰবাহ চালিত হৈছে। এইটো এটা ৰোধক, দিস ইজ এ ৰেজিষ্টৰ which we have connected and it is an AC circuit. Why it is an AC circuit? Because we have connected an AC voltage here. আমি অল্টাৰনেটিং ভোল্টেজ এটা কানেক্ট কৰিছোঁ V equal to Vm sin of omega t. V equal to Vm sin of omega t, এইটো অল্টাৰনেটিং ভোল্টেজটো আমি কানেক্ট কৰিছোঁ। ওমেগাটো হৈছে এংগুলাৰ ফ্ৰিকুৱেঞ্চি অফ অচিলেশ্যন, Vmটো হৈছে এম্প্লিটিউড বিস্তাৰ। Vmটোৱে কি দিব? এম্প্লিটিউড দিব। এম্প্লিটিউড অফ দ্য অল্টাৰনেটিং ভোল্টেজ বিস্তাৰ। This is the maximum voltage that is possible. Omega is the angular frequency, কৌণিক কম্পনাংক বুলি কওঁ যাক। ইয়াতে Vmটো হৈছে পৰিৱৰ্তী বিভৱান্তৰ বিস্তাৰ। ইয়াত আমি কি কৰিম? কাৰ্চফছ ভোল্টেজ ল বা কাৰ্চফছ লুপ ল এপ্লাই কৰিম। উইল এপ্লাই কাৰ্চফছ লুপ ল। হিয়াৰ উইল এপ্লাই কাৰ্চফছ লুপ ল ইন দ্য চাৰ্কিট। কাৰ্চফৰ যোনটো বন্ধ বৰ্তনী সূত্ৰ, দ্বিতীয় সূত্ৰটো প্ৰয়োগ কৰিম। দ্বিতীয় সূত্ৰটো প্ৰয়োগ কৰিলে আমি এটা কথা জানো, যোনটো এপ্লাই কৰিছিলোঁ মাইনাছ যোনটো ডাইৰেকশ্যনত কাৰেণ্ট গৈছে আৰু ইয়াত ভোল্টেজ ড্ৰপ এটা হৈছে, বিভৱৰ পতন এটা হৈছে, V minus IR, that is equal to 0. In this case V মানে হৈছে Vm sin of omega t minus IR equal to 0, which is exactly this. Vm sin of omega t minus IR equal to 0. Vm sin of omega t equal to IR. So I equal to Vm by R হ'ব। What is Vm by R? This is Im. This is the amplitude of the current. কাৰেণ্টৰ মেক্সিমাম ভেলু, যোনটো কাৰেণ্ট এই ভোল্টেজটো এপ্লাই কৰাৰ কাৰণে যোনটো কাৰেণ্ট ফ্ল' হৈছে তাৰ মেক্সিমাম ভেলু Im. So I equal to Im equal to Vm by R, প্ৰবাহৰ বিস্তাৰ। It is the amplitude of the current, amplitude of the AC current. Amplitude of the current that is flowing through the circuit. এতিয়া আমি এই চাৰ্কিটটোৰ মাজেদি পাৰ হৈ যোৱা AC কাৰেণ্টৰ এক্সপ্ৰেশ্যনটো আমি ডিটাৰমাইন কৰিলোঁ। I equal to Im sin of omega t. Now we will draw the voltage and the current curve here. ইয়াতে মই আকৌ এবাৰ আঁকি লৈছোঁ। এইটো আমাৰ অল্টাৰনেটিং ভোল্টেজ আছিলে। This was the resistor we have connected. We have applied an alternating voltage V equal to Vm sin of omega t. I current flow হৈছে। আমি KVL এপ্লাই কৰিছিলোঁ, কাৰ্চফ ভোল্টেজ ল এপ্লাই কৰিছিলোঁ। V minus IR equal to 0. V equal to IR আমি পাইছিলোঁ। V ঠাইত আমি Vm sin of omega t লিখিব পাৰিম, that is equal to IR. This will give you I equal to Vm by R sin of omega t. এই যোনটো টাৰ্ম Vm মানে হৈছে এইটো Im sin of omega t.
I am equal to Vm by R. এতিয়া এই যোনটো I am আমি পালোঁ, this is the amplitude of the current. Amplitude of the AC current. মানে যোনটো AC প্ৰবাহ চালিত হৈ আছে, AC প্ৰবাহৰ বিস্তাৰ। AC প্ৰবাহৰ বিস্তাৰ। আমি ভোল্টেজ এপ্লাই কৰিছিলোঁ V ইকুৱেল টু Vm sin of omega t. We have applied alternating AC voltage V equal to Vm sin of omega t. আমি কারেন্ট পালো I equal to Im sin of omega t. Im equal to Vm by R, where Im equal to Vm by R. Since Im equal to Vm by R, that is less than Vm. Voltage or amplitude কৈ যোনটো ভোল্টেজৰ এম্প্লিটিউড, ভোল্টেজৰ যোনটো বিস্তাৰ, ভোল্টেজৰ বিস্তাৰতকৈ প্ৰবাহৰ বিস্তাৰটোৰ মান কম, বিকজ এই ভোল্টেজৰ এম্প্লিটিউড, দিছ ভোল্টেজ এম্প্লিটিউড ইজ ডিভাইডেড বাই R. So Im must be less than Vm. In this case, we can draw the sinusoidal curve. আমি সাইনুসয়ডাল লেগ চিত্ৰ অংকন কৰিব পাৰিম ভোল্টেজ আৰু কাৰেণ্টৰ কাৰণে। এতিয়া আমি ভোল্টেজৰ কাৰণে যদি এনেকৈ আকৌ যিহেতু সাইন ফাংচন গ্ৰাফটো আঁকিলে এনেকুৱা হ'ব, 0 পৰা আৰম্ভ হ'ব এনেকৈ, কাৰণ ইয়াত কোনো ফেজ কনষ্টেণ্ট নাই। ফেজ কনষ্টেণ্ট নথকাৰ ফলত এনেকৈ আমি লিখিব পাৰিম। এইটো হৈছে আমাৰ, এইটো মই দি দিছোঁ V ইকুৱেল টু Vm sin of omega t. এইফালে omega t বহিছে, এইফালে ডিসপ্লেসমেন্ট বহিছে, এইফালে ভোল্টেজ, এইফালে ওপৰলৈ গ'লে ভোল্টেজটো হ'ব, এইফালে V হ'ব ওপৰলৈ, এইটো Vm হ'ব। দিস ইজ দ্য এম্প্লিটিউড, দিস উইল গিভ ইউ দ্য Vm amplitude of the alternating voltage, 0 pi by 2, twice pi by 2, that is pi, thrice pi by 2, তাৰ পাছত আহিলে 4 pi by 2, that is 2 pi, 5 pi by 2, 6 pi by 2, that is thrice pi. ইয়াৰ পাছত কাৰেণ্টৰ ডায়াগ্ৰামটো আঁকিবলৈ যাওঁতে বা চিত্ৰটো আঁকিবলৈ যাওঁতে আমি অকণমান তলত আঁকিব লাগিব, কাৰণ কাৰেণ্টৰ যোনটো এম্প্লিটিউড, কাৰেণ্টৰ এম্প্লিটিউডটো ভোল্টেজৰ এম্প্লিটিউডকৈ কম, কিন্তু একেটা ফেজতে থাকিব, সিহঁতৰ মাজত ফেজ ডিফাৰেঞ্চ নাই, সিহঁতৰ মাজত ফেজ ডিফাৰেঞ্চ নাথাকিব। কিন্তু এইটো হৈছে আমাৰ কাৰেণ্টৰ I ইকুৱেল টু Im sin of omega t, একেটা ফেজে থাকিব, সিহঁতৰ মাজত ফেজ ডিফাৰেঞ্চ নাই। দেয়াৰ ইজ ন' ফেজ ডিফাৰেঞ্চ বিটুইন কাৰেণ্ট এণ্ড ভোল্টেজ, that is why both the graph will start from the same position, both the graph will start from the same position, and that is why moreover the amplitude of the current is smaller than the amplitude of the applied alternating voltage. এনেকৈ আমি এই গ্ৰাফ দুটা আমি কম্পেয়াৰ কৰি আমি ভোল্টেজ আৰু কাৰেণ্টৰ বিষয়ে আমি জানিব পাৰোঁ। এতিয়া আন এটা কথা আছে, আমি ইয়াতে ফেজৰ বুলি কোৱা কথা এষাৰ আছে। ফেজৰ্ছ আৰ ৰোটেটিং ভেক্টৰ্ছ, ঘূৰ্ণায়মান ভেক্টৰ, that will give you the relationship between voltage and current. Phasor will give you relationship between voltage and current. These are rotating vectors. What are phasors? Phasors are rotating vectors. এতিয়া আমি ফেজৰ ডায়াগ্ৰামটো একেলগে আঁকি দিব পাৰোঁ, ইয়াতে ফেজৰ ডায়াগ্ৰামটো একেলগে ইয়াতে আঁকি দিব পাৰোঁ। ইয়াতে ফেজৰ ডায়াগ্ৰামটো আঁকিলে আমি ইয়াতে দেখিম এই যিটো কাৰেণ্ট আৰু ভোল্টেজৰ মাজত যিহেতু কোনো ফেজ ডিফাৰেঞ্চ নাই, ফেজৰ্ছ আৰ ৰোটেটিং ভেক্টৰ্ছ। মন কৰিবলগীয়া কথা, ফেজৰবোৰ হৈছে ঘূৰ্ণায়মান ভেক্টৰ, যি বিভৱ আৰু প্ৰযুক্ত পৰিৱৰ্তী বিভৱান্তৰ আৰু প্ৰবাহৰ AC বৰ্তনীটোত প্ৰযুক্ত পৰিৱৰ্তী বিভৱান্তৰ আৰু প্ৰবাহৰ মাজত সম্বন্ধ স্থাপন কৰে।
This is the phasor for current, will denote by capital I, and the other one will be phasor for voltage, V, will denote by capital V. So they are at the same phase, omega t, they have the same phase, কিন্তু ভল্টেজৰ ফেজৰ যোনডাল ভল্টেজৰ ফেজৰ, সেই ফেজৰডাল অকণমান ডাঙৰকৈ আঁকিছোঁ, কাৰণ ভল্টেজৰ এম্প্লিচিউডটো বেছি কাৰেণ্টৰ এম্প্লিচিউডৰ তুলনাত। I will discuss in details about phasor in the later part of the video. Now we will discuss another important point, that is power in an AC circuit. এতিয়া যে আমি ইয়াত দেখিলোঁ যে এই যোনটো কাৰেণ্ট ফ্ল' হৈছে, এই কাৰেণ্টটো যে ফ্ল' হৈছে, এই কাৰেণ্টটো চাৰ্কিটটোত এনেই ফ্ল' নহয়। এই যিটো AC চাৰ্কিটত কাৰেণ্টটো যে ফ্ল' হৈছে, এই কাৰেণ্টটো এনেই ফ্ল' নহয়। কাৰেণ্টটো ফ্ল' হ'বলৈ বাহিৰৰ পৰা ইলেক্ট্ৰিকেল ৱৰ্ক ডান কৰিব লগা হয়। এতিয়া প্ৰত্যেকটো চাইকেল আইডেণ্টিকেল নহ'বও পাৰে। এতিয়া ধৰি লওঁ আমি এটা AC চাইকেল চলি আছে বুলি আমি ধৰি লওঁ, বাহিৰৰ পৰা এটা ভল্টেজ এপ্লাই কৰিছোঁ, এটা AC চাইকেল চলি আছে, ইট উইল গ' অন, কাৰণ অল্টাৰনেটিং ভল্টেজটো লগাই থোৱাই আছে। এই AC চাইকেলটো সদায় আইডেণ্টিকেল নহ'বও পাৰে। এই যোনটো এম্প্লিচিউড, এই এম্প্লিচিউড উইল ভেৰি, দিছ এম্প্লিচিউডছ মে ভেৰি, দিছ এম্প্লিচিউড মে ভেৰি, এই বিস্তাৰবোৰ পৰিৱৰ্তন হৈ থাকিব পাৰে। আচলতে এই এম্প্লিচিউডবোৰ ভেৰি হৈ থাকিব পাৰে, সেইকাৰণে দিছ আৰ নট আইডেণ্টিকেল। সেইকাৰণে আমি এটা এভাৰেজ ভেলু ল'ব লাগিব। উই হেভ টু টেক এন এভাৰেজ ভেলু। দিছ চাইকেলছ আৰ নট আইডেণ্টিকেল এণ্ড উই হেভ টু টেক এন এভাৰেজ ভেলু। সেইকাৰণে আমি এভাৰেজ পাৱাৰ উলিয়াওঁ, মানে এটা চাইকেলত এটা কমপ্লিট চাইকেল AC চাৰ্কিটটোৰ মাজেদি কাৰেণ্ট পাছ কৰিবলৈ, এটা কমপ্লিট চাইকেলৰ AC কাৰেণ্ট চাৰ্কিটটোৰ মাজেদি পাছ কৰিবলৈ কিমান ইলেক্ট্ৰিকেল ৱৰ্ক ডান কৰিব লাগিব পাৰ ইউনিট টাইম, কিমান বৈদ্যুতিক কাৰ্য সম্পাদন কৰিব লাগিব। বিকজ পাৱাৰ আমি উলিয়াবলৈ গৈ আছোঁ, পাৱাৰ ইলেক্ট্ৰিকেল ৱৰ্ক ডান, কিমান বৈদ্যুতিক কাৰ্য সম্পাদন কৰিব লাগিব প্ৰতি একক সময়ত। ইলেক্ট্ৰিকেল ৱৰ্ক ডান পাৰ ইউনিট টাইম, কিমান ইলেক্ট্ৰিকেল ৱৰ্ক ডান কৰিব লাগিব পাৰ ইউনিট টাইম, কিমান ইলেক্ট্ৰিকেল ৱৰ্ক ডান কৰিব লাগিব। এটা কমপ্লিট AC চাইকেল, এটা কমপ্লিট AC চাইকেলৰ কাৰেণ্ট পাছ কৰিবলৈ কিমান ইলেক্ট্ৰিকেল ৱৰ্ক ডান কৰিব লাগিব পাৰ ইউনিট টাইম, সেইটোৱে হ'ব আমাৰ পাৱাৰ। এতিয়া পাৱাৰ এক্সপ্ৰেছনটো আমি কেনে, P ইকুৱেল টু I স্কোৱাৰ, জুলছ হিটিং ল'ৰ পৰা আহিছে। দেয়াৰ ইজ এ জুল হিটিং ইফেক্ট, কাৰণ জুলে এটা মানে হিটিং ইফেক্টৰ যোনটো এটা আমাৰ এটা কনচেপ্ট দিয়া আছিলে। কনচেপ্টটো কি আছিলে আমাৰ, যে ৱেন ইলেক্ট্ৰিক কাৰেণ্ট পাছ থ্ৰু এ চাৰ্কিট দেন হিট ইজ জেনেৰেটেড, যাক আমি জুল হিটিং ইফেক্ট বুলি জেনেৰেলি কওঁ। চ' ইয়াৰ পৰা এটা ৰিলেশ্যন আছিলে আমাৰ পাৱাৰৰ, P ইকুৱেল টু I V ইকুৱেল টু I R ohms law. So this will give you I square R, P equal to I square R. এই যোনটো P equal to I square R, ইয়াৰ পৰা আমি R ভেলুটো, I ভেলুটো আমি ইয়াত ছাবষ্টিটিউট কৰি দিম। উইল ছাবষ্টিটিউট দ্য ভেলু অফ I হিয়াৰ ইন দিছ ৰিলেশ্যন, P equal to I R। আমাৰ I ৰিলেশ্যনটো কি আছিলে, I am sin of omega t, I square R, P equal to I square R equal to I V বুলি আমি লিখিব পাৰোঁ, P equal to জেনেৰেলি I square R বুলি লিখিম এতিয়া। চ' P equal to I ঠাইত আমি I am sin of omega t whole square R, P equal to I am square sin square omega t into R, or we can write P equal to I am square R sin square omega t.
Sine square theta we can write half of 1 minus cos of twice theta. So in this case, sine square omega t we can write half of 1 minus cosine 2 omega t. We'll substitute here p equal to Im square, that is r, half of 1 minus cosine 2 omega t. This will give you half of Im square r, 1 minus cosine 2 omega t. What is average power? Average power, গড় ক্ষমতা. Average power কি হ'ব? P equal to, we'll give P bar. We'll denote by this symbol P bar. Half of Im square r cosine 2 omega t. Half Im square r cosine 2 omega t. Average power, one minus cosine 2 omega t. So we'll get from here half of Im square r. Average of 1 is 1 minus integration of 1 by t, 0 to t. T is the time period, t2 is a পৰ্যায়কাল, cosine of 2 omega t dt. If you take this integration is 0. This integration is 0. So we'll get average power dissipated half of Im square r. This is the amount of electrical work done, to be done. Electrical work to be done for passing a cycle of current, a complete cycle of current, for passing a complete cycle of current through an AC circuit consisting of a resistor. Okay, this term, how this term is 0, a term to keneke 0 hol moi etuke bujabole goi asu. 1 by t, 0 to t cosine of 2 omega t dt. To keneke 0 hol, 1 by t eta ahile, cosine of define integration korile sin ahibo 2 omega 0 to t. Now we'll take the limits. 2 omega t is a constant, bahile olai gusi hele eneke, sin of 2 omega t 0 to t, 1 by 2 omega t sin of 2 omega capital T minus sin of 0. Is sin of 2 omega t to 360 degree enuka hoise, sin of 360 degree likha hoise. It's like 360, sin 360 degree, or sin of twice pi, sin of 4 pi. It's like that. So এই ক্ষেত্ৰত হোৱাৰ কাৰণে এটো হোৱাৰ কাৰণে sin 360 degree 0, sin 0 0, that is 1 by 2 omega t into 0, that is 0. Similarly, that is cosine of 2 omega t, this is. Similarly, sin of 2 omega t, if you take the average of sin of 2 omega t, that will also be 0. So this is the average power dissipated. This is the average power dissipated. Half of Im square r. Now let us discuss another important concept. আমি এটা নতুন এটা ধাৰণা আমি আলোচনা কৰিবলৈ গৈ আছো. It is RMS value of current.
It's a most important concept, RMS value of current. What is RMS value of current? RMS concept, root mean square value of current. আমি যাক আমি কওঁ root mean square value of current. root mean square value of current. প্ৰবাহৰ গড় বৰ্গমূলৰ মান. It is defined as like this, I equal to IRMS. মই root mean square value মানে কি বুজায় মই বুজাই দিম. তাৰে আগত মই derivation কৰি লওঁ root mean square আৰু কাৰেণ্টৰ মেগনিটিউডৰ লগত ৰিলেশ্যনটো কেনেকুৱা, এম্প্লিটিউড মেগনিটিউড বা এম্প্লিটিউডৰ লগত ৰিলেশ্যনটো কেনেকুৱা. এইটো আমাৰ ৰেজিষ্টিভ চাৰ্কিট, ৰেজিষ্টৰ এটা লগোৱা আছে. এইটো AC চাৰ্কিট হয়. এটা আমি অল্টাৰনেটিং ভল্টেজ এপ্লাই কৰিছিলোঁ VM sin of omega t. তো এপ্লাই কৰাৰ লগে লগে যোনটো কাৰেণ্ট পাছ হৈছে সেইটো ৰেজিষ্টৰ লগা আছে, যোনটো কাৰেণ্ট পাছ হৈছে, এই কাৰেণ্টটো আমি লিখিব পাৰিম IM sin of omega t. এই কাৰেণ্টৰ গ্ৰাফটো আগতে আমি দেখিছিলোঁ যে এই যিটো এম্প্লিটিউডটো সদায় একেই হৈ নাথাকে. এই যিটো এম্প্লিটিউড দিছ IM উইল ভেৰি. চ' ইয়াৰ আমি এটা এভাৰেজ ভেলু ল'ব লাগিব. ডেট ইজ হোৱাই দিছ চাইকেলছ আৰ নট আইডেণ্টিকেল. এই চাইকেলবোৰ, এই কাৰেণ্টৰ চাইকেল বা ভল্টেজৰ চাইকেলবোৰ আইডেণ্টিকেল নহয় আচলতে. অফ কাৰেণ্ট এণ্ড ভল্টেজ, RMS ভেলু আমি ভল্টেজৰ কাৰণে উলিয়াব পাৰিম. বিভৱ আৰু প্ৰথমতে আমি প্ৰবাহৰ কাৰণে উলিয়াই লওঁ. বিভৱ আৰু প্ৰবাহৰ গড় বৰ্গমূলৰ মান. IRMS value is given by I average of I square root over. This is the definition. So root over I square means IM square sin square omega t. This will give you half IM square to bahire uli anilo niki 1 minus cosine 2 omega t. This is from trigonometric relation sin square theta equal to half 1 minus cos 2 theta. This is from trigonometric relation. Here root over to asei. There is this root over. Root over bahile anile 1 by root 2 IM square to IM হৈ যাব. So এইটো আছে. So ভিতৰত থাকিলে 1 minus cosine 2 omega t. root over to already আছে. Average of 1, average of cosine of, আমি অলপ আগত পাইছিলোঁ যে cosine যেতিয়া average লোৱা হয় তাৰ মানটো সদায় 0. 1 by root 2 into 0 into 1 আহিলে, average of 1 is 1. এইটো হাফ এটা থাকিব পাৰে root 2 কাৰণে, it will not matter. 1 drop or half is half already. So this will give you IM by root 2. মানে আমি কি পালোঁ, এই যোনটো IM টো হৈছে amplitude of the current. IM is the amplitude of the current. Amplitude the AC current. পৰিৱৰ্তী প্ৰবাহৰ বিস্তাৰ. তো আমি লিখিব পাৰিম IRMS equal to IM by root 2. So similarly for voltage also, VRMS root mean square value VM by root 2. Here meaning to it, the meaning of this RMS value is that is 1 by root 2 is 0.707. It's like
IM. That is almost 70% of IM is effective. যদিও মই পিক ভোল্টেজটো IM বা পিক কাৰেণ্টটো এই IMটোক আমি পিক কাৰেণ্ট বুলি কওঁ বা এম্প্লিচিউড বুলি কওঁ বা পিক কাৰেণ্ট বুলি ক'ব পাওঁ এম্প্লিচিউড বুলি কওঁ পিক বুলি ক'ব পাওঁ সৰ্বোচ্চ মান মানে এই সৰ্বোচ্চ প্ৰবাহৰ সৰ্বোচ্চ মানৰ 70%হে প্ৰভাৱশালী মানে বা কাৰ্য কৰিবলৈ সক্ষম হ'ব বৈদ্যুতিক কাৰ্য কৰিবলৈ সক্ষম হ'ব ইট উইল অনলি বি ইফেক্টিভ মানে গোটেইখিনি কাৰেণ্ট ইফেক্টিভ নহয় মানে 70% হে ইফেক্টিভ similarly for voltage also that is 1/√2 Vm that is 0.707 Vm only 70% that is 70% of Vm is effective আমি যদি কওঁ আমাৰ ঘৰত যদি কাৰেণ্ট আহে ভোল্টেজ 240 ভোল্ট ইয়াৰ 70% হে এটো যদি পিক ভ্যালু হয় if this is the peak value of voltage that is line voltage that is coming to our house then 70% of it will be effective or 70% of it only will be able to do electrical work the other 30% will not be effective এইটোৱে মিনিংটো আসলতে কেলে এনেকুৱা হয় ইয়াৰ হোৱা কাৰণটো কি কাৰণটো হৈছে কি এই যোনটো এম্প্লিচিউডটো সময় সাপেক্ষে পৰিৱৰ্তন হয় আসলতে সৰি এই এম্প্লিচিউডটো সদায় একে পৰিৱৰ্তন নহয় মানে কনষ্টেণ্ট নাথাকে পৰিৱৰ্তন মানে মই এইটো কথা ক'বলৈ গৈছোঁ ইট ডাজ নট ৰিমেইন কনষ্টেণ্ট সেইকাৰণে আমি ৰুট মিন স্কোৱাৰ ভেলুটো ল'বলগীয়া হয় does not remain constant always সেইকাৰণে সাইকেলবোৰ আইডেন্টিক্যাল নহয় সেইটো এটা কথা নেক্সট টপিকটো হৈছে ইয়াতে ঠিক আছে ইয়াতে আমাৰ এই এসি ভোল্টেজ এপ্লাইড টু এ ৰেজিষ্টৰটো ইয়াতে সম্পূৰ্ণ হৈছে নেক্সট টপিকটো হৈছে এসি ভোল্টেজ এপ্লাইড টু এন ইণ্ডাক্টৰ এতিয়া আমি আবেশক এটাত পৰিৱৰ্তী বিভৱ যেতিয়া সংযোগ কৰোঁ তেতিয়া কি হয় তাৰ ওপৰত আমি আলোচনা কৰিবলৈ গৈ আছোঁ এটা আবেশকত পৰিৱৰ্তী বিভৱান্তৰ প্ৰয়োগ কৰিলে কি হয় তাৰ ওপৰত আমি আলোচনা কৰিবলৈ গৈছোঁ we are going to discuss AC voltage applied to a inductor so here is an inductor we had applied AC voltage V equal to Vm sin of omega t here V equal to Vm sin of omega t so ইণ্ডাক্টৰে কি কৰে বেসিক্যালি ইণ্ডাক্টৰে ম্যাগনেটিক ফিল্ড ক্ৰিয়েট কৰে আৰু ইণ্ডাক্টৰটো কমপ্লিটলি ম্যাগনেটাইজ কৰি দিব কোনে ম্যাগনেটাইজ কৰি দিব এপ্লাইড অল্টাৰনেটিভ V equal to Vm sin of omega t এই ভোল্টেজটোৱে অল্টাৰনেটিং এসি ভোল্টেজটোৱে যেটো প্ৰযুক্ত পৰিৱৰ্তী বিভৱান্তৰ এপ্লাইড অল্টাৰনেটিং এসি ভোল্টেজটোৱে কি কৰিব ইয়াক কমপ্লিটলি ম্যাগনেটাইজ কৰি দিব ম্যাগনেটাইজ কৰি দিয়াৰ পাছত এটা সাইকেলৰ কাৰণে ম্যাগনেটাইজ কৰিব ইটো সাইকেলত ডিম্যাগনেটাইজ হৈ নিজে কাৰেন্ট পাস কৰিব সেই কাৰণে ইয়াৰ এভাৰেজ পাৱাৰটো পিছত 0 ওলাবগে ইয়াতো আমি কি কাৰ্চফছ ভোল্টেজ ল এপ্লাই কৰিম কাৰ্চফৰ দ্বিতীয় সূত্ৰ উইল এপ্লাই কাৰ্চফছ ভোল্টেজ ল হিয়াৰ অলসো ইন দিস সার্কিট KVL which we say in short form will apply KVL here now if we apply KVL here we'll observe that V equal to so we can V that is this is applied voltage minus voltage drop across the inductor is given by L di by dt voltage drop across the inductor মাজেদি কারেন্ট পাস হতে voltage drop কিমান হয় যেনেকে ৰেজিষ্টৰৰ মাজেদি কারেন্ট পাস হতে আমাৰ voltage drop কিমান হৈছিলে ৰেজিষ্টৰৰ মাজেদি কারেন্ট পাস হতে আমাৰ voltage drop IR হৈছিলে Similarly, inductor মাজেদি কারেন্ট পাস হওঁতে আমাৰ ভোল্টেজ ড্ৰপ কিমান হ'ব L di by dt হ'ব L di by dt এটা দেখিছো আমি সো V minus L di KVL এপ্লাই কৰি আমি পাইছো V minus L di by dt equals 0 L di by dt হৈছে আবেশকত আবিষ্ট ফেৰাডে বিদ্যুৎ চালক বল আৰু L এটো হৈছে আবেশকত আবিষ্ট ফেৰাডে বিদ্যুৎ চালক বল is a self or you can say this is the self or alternatively we can say this is the voltage drop L di by dt হৈছে আবেশকত আবিষ্ট ফেৰাডেৰ বিদ্যুৎ চালক বল আৰু L হৈছে স্বয়মাবেশক L di by dt is a self induced Faraday EMF in the
ইণ্ডাক্টৰ L is called self inductance আমি self inductanceৰ ওপৰত অলৰেডি ডিসকাস কৰিম V equal আমি লিখিব পাৰিম L di by dt di by dt equal V by L so V ঠাইত আমি Vm sin of omega t লিখিব পাৰিম divide by L so Vm by L এই যেটো Vm by L টো বাহিৰলৈ ওলাই গুছি আহিলে integration of দুইফালে integration ললো integration of di integration এফালে দুইফালে integration লোৱাৰ পিছত we have taken integration both side integration লোৱাৰ পাছত what will obtain is that I equal to Vm by L এটো বাহিৰলৈ ওলাই গুছি আহিলে sin of omega t dt so integration of sin of omega t will give you minus cosine of omega t divided by omega so minus to বাহিৰলৈ ওলাই গুছি আহিলে omega to তলত এনেকৈ আহিলে omega L হল Vm by minus to আমি include কৰি দিছো ভিতৰ we have included this negative sign here we along with the cosine function cosine of omega t so ইয়াৰ পিছত আমি কি পাম এই নেগেটিভ সাইনটো ইনক্লুড কৰি আমি কি কৰিছো ইয়াক সাইন ফাংশনলৈ নিব বিচাৰিছো কি যেহেতু আমি কাৰেন্টটো কিহত পালো কোসাইন ফাংশন পালো আমাৰ ভোল্টেজটো কি আছিল v = vm sin omega t আছিল আমাৰ ভোল্টেজটো সাইন ফাংশনত আছে আমাৰ ভোল্টেজটো সাইন ফাংশনত আছে কিন্তু আমাৰ কাৰেন্টটো কিহত আছে কাৰেন্টটো কোসাইন ফাংশনত আহি গল এই কোসাইন ফাংশনৰ লগত এই বাহিৰত নেগেটিভ সাইনটো আছে এই নেগেটিভ সাইনটো ভিতৰলৈ ইনক্লুড কৰিলে আমি এনেকৈ লিখিব পাৰিম I equal to Im sin of omega t minus pi by 2 এনেকৈ আমি লিখিব পাৰিম I equal to Im sin of omega t minus pi by 2 ইয়াত Im equal to Vm by XL XL to omega L বুলি আমি লিখিব পাৰিম XL to omega L Vm by omega L হ'ব Im equal to Vm by omega L so Vm by XL আমি লিখিব পাৰিম XL হৈছে ইন্ডাকটিভ ৰিঅ্যাকটেন্স আবেশীয় প্ৰতিৰোধ যেনেকৈ ৰেজিস্টৰ এটাৰ মাজেদি কাৰেন্ট পাছ হলে ৰেজিস্ট্যান্স অভাৰ কৰে R তেনেকৈ ইন্ডাক্টৰটোৰ মাজেদি কাৰেন্ট পাছ হলে ইন্ডাক্টৰটোৱে যোনটো ৰেজিস্ট্যান্স অভাৰ কৰে তাক আমি ইন্ডাকটিভ ৰিঅ্যাকটেন্স বুলি কওঁ বা আবেশীয় প্ৰতিৰোধ this is the resistance this is none other than the resistance offered by an inductor when current passed through it I am equal to Vm by XL XL to আমি inductive reactance বুলি ক'ব পাৰো we can say as inductive reactance XL equal to always remember XL equal to omega L ইয়াৰ পাছত Im to হৈছে amplitude of the current I that is as you already know ইয়াৰ পিছত আমি phasor diagram টো আকিছো we are drawing the phasor diagram here it obviously Im is less than Vm because Im is Vm divided by something that is XL so amplitude of the current is less than the amplitude of the voltage that is for sure so এই কোসাইন ফাংশনটো আমি সাইন ফাংশনলৈ নিউটা আমি দেখিলো sin of omega t minus pi by 2 আমাৰ যোনটো এপ্লাইড ভোল্টেজ আছিল সেই এপ্লাইড ভোল্টেজটো আমাৰ যোনটো এপ্লাইড ভোল্টেজ আছিল v = vm sin of omega t কিন্তু আমি অল্টাৰনেটিং আমি কাৰেন্টটো পালো Im sin of omega t minus pi by 2 clearly there is a phase difference between the applied voltage and the current that is pi by 2 there is a phase difference between applied voltage and current which will reflect here in this voltage current curve or a বিভৱ আৰু প্ৰবাহৰ লেখ চিত্ৰত ইয়াতে কথাষাৰ স্পষ্ট হৈ উঠিব ইয়াতে আমি ভোল্টেজৰ কাৰ্ভটো আকিছো VAV যোনটো ভোল্টেজৰ কাৰ্ভ সাইনোসইডাল হয় v = Vm sin of omega t I equal to Im sin of omega t minus pi by 2 এবাৰ pi by 2 ফেজ ডিফাৰেন্স আছে আমি গম পালো যে ভোল্টেজ আৰু কাৰেন্টৰ মাজত pi by 2 ফেজ ডিফাৰেন্স আমি যদি কাৰেন্টটো দেখিলে আমি গম পাইছো যে কাৰেন্ট আৰু ভোল্টেজৰ মাজত pi by 2 ফেজ ডিফাৰেন্স আছে আৰু কাৰেন্টটো pi by 2 লেগ হৈ আছে ভোল্টেজতকৈ ভোল্টেজৰ তুলনাত pi by 2 লেগ হৈ আছে লেগিং it is lagging behind the voltage by a phase of pi by 2 সেই কাৰণে গ্ৰাফটো আকুতে এই কাৰেন্টৰ গ্ৰাফটো তলৰ পৰা আৰম্ভ হৈছে যদি আগবাঢ়ি থাকিলেন ওপৰৰ পৰা আৰম্ভ হ'লতেন তে pi by 2 পিছ পৰি আছে সেই কাৰণে
কাৰণ এইডোখৰলৈকে পাই বাই 2 এইডোখৰলৈকে পাই 0 পাই বাই 2 পাই থাইছ পাই বাই 2 দিছ ইজ টুৱাইছ পাই টাইম পিৰিয়ডত লিখিলে 0 টি বাই 4 টুৱাইছ টি বাই 4 মানে টি বাই 2 থাইছ টি বাই 4 4 টি বাই 4 মানে টি এনেকৈ মানে চিমিলাৰলি আমি ফেজৰ আঁকিব পাৰিম ফেজৰটো আঁকিলে আমি এনেকুৱা হ'ব দেখিবলৈ এইটো কাৰেণ্টৰ ফেজৰ অকণমান চুটিকৈ আঁকিছোঁ আৰু এইটো ভল্টেজৰ ফেজৰ সিহঁতৰ মাজত পাই বাই 2 ফেজ ডিফাৰেঞ্চ এটা আছে পাই বাই 2 কাৰেণ্ট ইজ লেগিং বিহাইণ্ড দ্য ভল্টেজ বাই এ ফেজ অফ পাই বাই 2 হুইচ ইজ ভেৰি ক্লিয়াৰ ফ্ৰম দিছ ফেজৰ ডায়েগ্ৰাম এটা কথা মন কৰিবলগীয়া মই আকৌ কৈছিলোঁ ফেজৰ্ছ আৰ ৰোটেটিং ভেক্টৰ্ছ এণ্ড দে উইল ৰিপ্ৰেজেণ্ট দে উইল এষ্টাব্লিছ দ্য ৰিলেশ্যন বিটুইন ভল্টেজ এণ্ড কাৰেণ্ট ইন এন এ চি চাৰ্কিট এ চি বৰ্তনী এটাত ফেজৰ চিত্ৰই কি কৰে বিভৱ আৰু প্ৰযুক্ত বিভৱান্তৰ আৰু প্ৰবাহৰ মাজত সম্বন্ধ স্থাপন কৰে চ' ভল্টেজৰ এম্প্লিচিউডটো কি হ'ব ভি এম চাইন অফ ওমেগা টি হ'ব কাৰেণ্টৰ এম্প্লিচিউডটো আই এম চাইন অফ ওমেগা টি মাইনাছ পাই বাই 2 হ'ব চ' ইয়াতে আকৌ এতিয়া আমি ইয়াৰ কাৰণেও কি উলিয়াব লাগিব এভাৰেজ পাৱাৰ ডিটাৰমাইন কৰিব লাগিব উই হেভ টু ডিটাৰমাইন দ্য এভাৰেজ পাৱাৰ ফৰ দিছ এ চি ভল্টেজ এপ্লাইড টু এন ইণ্ডাক্টৰ ইয়াৰ কাৰণে আমি এভাৰেজ পাৱাৰ উলিয়াবলৈ যাওঁতে আমি কেনেকৈ উলিয়াম এতিয়া এভাৰেজ পাৱাৰ আকৌ ৰিলেশ্যনটো পি ইকুৱেল টু এইটো এভাৰেজ পাৱাৰ ৰিলেশ্যন দিছ ইজ দ্য ৰিলেশ্যন ফৰ এভাৰেজ পাৱাৰ এভাৰেজ ইনষ্টেণ্টেনিয়াছ পাৱাৰ দিছ ইজ দ্য ইনষ্টেণ্টেনিয়াছ পাৱাৰ এপ্লাইড টু এন ইণ্ডাক্টৰ পি ইকুৱেল টু আই ভি আই স্কোৱাৰ আৰ বুলি আমি লিখিব পাৰোঁ ডাইৰেক্ট আমি ভল্টেজৰ ভেলু আৰু কাৰেণ্টৰ ভেলু আমি ইনচাৰ্ট কৰি দিছোঁ পি কৰি এইবাৰ আই স্কোৱাৰ আৰ কৰি লোৱা নাই ডাইৰেক্ট উই হেভ ডাইৰেক্টলি ইনচাৰ্টেড দ্য অৰ ছাবষ্টিটিউট দ্য ভেলু অফ আই এন ভি ভেলু অফ আই মানে দ্য কাৰেণ্ট ইট ৱাজ এপ্লাইড টু দ্য ইণ্ডাক্টৰ আই ইকুৱেল টু আই এম চাইন অফ ওমেগা টি মাইনাছ পাই বাই 2 আৰু ভল্টেজটো আছিলে ভি এম চাইন অফ ওমেগা টি সেইটো চাইন ফাংচনত আছিলে চ' ইয়াক আমি এনেকৈ লিখিব পাৰিম আই এম মাইনাছ অফ আই এম ভি এম এই টাৰ্মটোক আমি কচাইনলৈ লৈ গ'লে মাইনাছ কচাইন অফ ওমেগা টি আমি লিখিব পাৰোঁ মাইনাছ কচাইন অফ ওমেগা টি আমি লিখিব পাৰোঁ ইয়াত আমি দেখুৱাব পাৰোঁ এনেকৈ পাৱাৰ পি ইকুৱেল টু ভি আই ভি ঠাইত আমি লিখিব পাৰিম ভি এম চাইন অফ ওমেগা টি মাইনাছ আই এম আই ঠাইত কচাইন অফ ওমেগা টি আমি লিখিব পাৰিম ফৰ এ চি ভল্টেজ এপ্লাইড টু এন ইণ্ডাক্টৰ আমি ইণ্ডাক্টৰৰ ক্ষেত্ৰত ডিছকাশ্যন কৰি আছোঁ এ চি ভল্টেজ টু এন ইণ্ডাক্টৰ মাইনাছ আই এম দিছ উইল গিভ ইউ মাইনাছ অফ আই এম ভি এম চাইন অফ ওমেগা টি কচাইন অফ ওমেগা টি okay now what we'll do is that we'll try to apply trigonometric formula here so we'll bring a half im vm this will give 2 cosine of omega t 2 sine and cosine of omega t sine and cosine of omega t sine of omega t cosine of omega t so this will give you half of im vm 2 sine theta cos theta sine 2 theta sine of twice of omega t now we'll take average power p equal to we have to take this whole thing into average im vm sine of 2 omega t এতিয়া আমি average লম মানে গড় লম minus half of im vm we are not supposed to solve any further because we know that আমি আৰু solve কৰি নাথাকোঁ আৰু আমি এটা কথা জানো যে এই টাৰ্মটো সাইন অফ টুৱাইছ ওমেগা টি এভাৰেজ লোৱা মানে 0 হৈ গ'ল গোটেইটো 0 হৈ থাকিলে এভাৰেজ পাৱাৰ 0 এতিয়া এভাৰেজ পাৱাৰ কিয় 0 ওলালে ইণ্ডাক্টৰৰ ক্ষেত্ৰত কি হয় এই যিটো ইণ্ডাক্টৰৰ ক্ষেত্ৰত আমি ভল্টেজ এপ্লাই কৰিছোঁ ইণ্ডাক্টৰৰ ক্ষেত্ৰত যিটো ভল্টেজ এপ্লাই কৰিছোঁ ভি ইকুৱেল টু ভি এম চাইন অফ ওমেগা টি এইটো যোনটো আমাৰ মেগনেটিক ফিল্ড ক্ৰিয়েট হৈছে এই যোনখন মেগনেটিক ফিল্ড ক্ৰিয়েট হৈছে এবাৰ মেগনেটাইজ হৈ আকৌ ডিমেগনেটাইজ হ'ব মানে যিটো ইণ্ডাক্টৰ আমি এপ্লাই কৰিছোঁ
ইণ্ডাক্টৰত যোনটো AC ভল্টেজ এপ্লাই কৰিছোঁ আৰু ইণ্ডাক্টৰত যোনখন মেগনেটিক ফিল্ড ক্ৰিয়েট হৈছে ইণ্ডাক্টৰ যিহেতু মেগনেটাইজ হৈছে মেগনেটাইজ হোৱাৰ পাছত আকৌ ডিমেগনেটাইজ হ'ব ডিমেগনেটাইজ হৈ কাৰেণ্ট পাছ কৰিব মানে এটা চাইকেলত কি হ'ব কাৰেণ্টৰ এটা চাইকেলত কি হ'ব ইণ্ডাক্টৰটো মেগনেটাইজ হ'ব আৰু নেক্সট হাফ চাইকেলত কি হ'ব ইণ্ডাক্টৰটো ডিমেগনেটাইজ হৈ কি কৰিব নিজে চাৰ্কিটটোত কাৰেণ্ট পাছ কৰিব সেইটো কথা মানে সেইকাৰণে আমি এটা চাইকেলৰ কাৰণেহে ৱৰ্ক ডান কৰিব লাগে এইটো চাইকেলত ইণ্ডাক্টৰটোৱে নিজে ৱৰ্ক ডান কৰি চাৰ্কিটটোৰ মাজেদি কাৰেণ্ট পাছ কৰিব উই হেভ টু ডু ৱৰ্ক ফৰ অনলি ওৱান চাইকেল এভাৰেজকৈ চাবলৈ গ'লে ইফ উই টেক ইন টু কনচিডাৰেশ্যন দ্য এভাৰেজ ভেলু what you can observe that we have to do work only in one cycle in the other cycle the inductor will itself do the work electrical work and current it will pass electric current through the circuit we are not supposed to do any kind of work in the other half cycle this is the average power of an AC voltage applied to an inductor it is 0 because we have to do work only on one cycle only on one half cycle in the other half cycle the inductor will itself do the work and it will and current will flow through the circuit দ্বিতীয় অৰ্ধ চক্ৰটোত আবেশকটোৱে নিজেই কাৰেণ্ট পাছ কৰিব চাৰ্কিটটোৰ মাজেদি মানে প্ৰবাহ চালিত কৰাব ইয়াতে আমি এটা কথা গম পালোঁ ইণ্ডাক্টৰৰ মাজেদি কাৰেণ্ট পাছ হ'লে ইণ্ডাক্টিভ ৰিয়েক্টেন্স XL = ওমেগা L ইণ্ডাক্টিভ ৰিয়েক্টেন্স ইণ্ডাক্টৰৰ মাজেদি কাৰেণ্ট পাছ হ'লে এটা ৰেজিষ্টেন্স অফাৰ কৰে সেই ৰেজিষ্টেন্সটো আমি ইণ্ডাক্টিভ ৰিয়েক্টেন্স বুলি কওঁ ইণ্ডাক্টিভ ৰিয়েক্টেন্স আবেশীয় প্ৰতিৰোধ inductive reactance this is the resistance offered by an inductor when current pass through it next আমি ডিসকাস কৰিবলৈ গৈ আছো AC voltage applied to a capacitor this will be more interesting AC voltage applied to a capacitor the capacitorত AC voltage apply কৰিলে কেনেকুৱা হয় সিনাৰিওটো আমি তাকে ডিসকাস কৰিবলৈ গৈ আছো যদি capacitor হয় তেতিয়া সিনাৰিওটো কেনেকুৱা হ'ব ইয়াতে আমি দেখিছোঁ যে ইয়াতে AC ভোল্টেজ আমি ইয়াতে কেপাচিটৰ এটাত এপ্লাই কৰিম ইয়াতে AC ভোল্টেজ এপ্লাই টু এ কেপাচিটৰ ধাৰকত প্ৰয়োগ কৰা পৰিৱৰ্তী বিভৱ AC ভোল্টেজ এপ্লাই টু এ কেপাচিটৰ ধাৰকযুক্ত বৰ্তনী এটাত V = Vm sin omega t বিভৱ AC প্ৰবাহ উৎস এটাৰ সংযোগ কৰা হৈছে ই এটা বিশুদ্ধ ধাৰকীয় পৰিৱৰ্তী বৰ্তনী it's a pure capacitative circuit why because only a capacitor is connected to it this is a pure capacitative circuit in AC source voltage epsilon or you can say this is an EMF you can say or in term you can say AC voltage V = Vm sin omega t we have applied an AC voltage V = Vm sin omega t here we are applying an AC voltage V = Vm sin omega t it's a pure capacitative circuit এটো এপ্লাই কৰি দিয়া লগে লগে কি হ'ব কাৰেন্ট পাস হ'ব কাৰেন্ট কেপাচিটৰৰ মাজেদি পাস হ'ব কেপাচিটৰৰ মাজেদি কাৰেন্ট পাস হ'লে ইয়াত ভোল্টেজ ড্ৰপ কিমান হ'ব কেপাচিটেন্স হ'ব C = Q/V V = Q/C VC = Q/C কাৰেন্ট IC মাজেদি C মাজেদি পাৰ হওঁতে কেপাচিটৰৰ মাজেদি ধাৰকৰ মাজেদি প্ৰবাহ চালিত হ'লে ভোল্টেজ ড্ৰপ হ'ব Q/C সো আমি KVL এপ্লাই কৰিলে V - VC = 0 what is V Vm sin of omega t is the applied alternating voltage minus VC = 0 VC মানে কি VC মানে Q/C so এটো আমি পাইছো ইয়াত C = Q/V পাইছে C = Q/VC পাইছে VC = Q/V পাইছে এটো আমি VC বুলি কৈছো so V - VC = 0 এটো KVL এপ্লাই কৰিছো KVL এপ্লাই কৰি দিয়াৰ লগে লগে এটো হ'ল so V ঠাইত আমি Vm sin omega t লিখিব পাৰিম Q/C = 0 Q/C = Vm sin omega t হ'ল Q = VCm sin omega t হ'ল আকৌ আমি জানো I =
rate of flow of current dq by dt. Rate of flow of current I equal to dq by dt. I মানে হৈছে dq by dt. This is rate of flow of current. Rate of flow of charge is current. Rate of flow of charge is current. এতিয়া আমি এই চাৰ্জটোক আমি ডিফাৰেঞ্চিয়েট কৰিম উইথ ৰেচপেক্ট টু টাইম. এই চাৰ্জটো ডিফাৰেঞ্চিয়েট কৰি দিয়াৰ লগে লগে আই ইকুৱেল টু ডি কিউ বাই ডি ডি টি অফ কিউ. এইটো ডিফাৰেঞ্চিয়েট কৰিলে আমি কি পাম ইয়াতে মই দেখাই দিছোঁ. এইটো ইণ্ডাক্টৰ আছিলে. কেপাচিটৰে হওক বা ইণ্ডাক্টৰে হওক, ইয়াতে আমি এটা কথা দেখিম যে এভাৰেজ পাৱাৰটো দুইটা ক্ষেত্ৰতে জিৰ' হ'ব. কেপাচিটৰ হওক বা ইণ্ডাক্টৰে হওক, এভাৰেজ পাৱাৰ উলিয়াওঁতে দুইটা ক্ষেত্ৰতে জিৰ' হ'ব. সেইটো কিয় হ'ব এতিয়া মই উলিয়াবলৈ গৈ আছোঁ. প্ৰথমতে আমি এটা কেপাচিটৰ লগাই দিলে চাৰ্কিটটোৰ মাজেদি কিমান কাৰেণ্ট পাছ হয় তাকে উলিয়াবলৈ গৈ আছোঁ. এইটো এটা আকৌ মই ডায়েগ্ৰামটো আঁকি লৈছোঁ. এইটো এটা আমাৰ অল্টাৰনেটিং ভল্টেজটো আছিলে, এইটো আমাৰ কেপাচিটৰটো আছিলে. অল্টাৰনেটিং ভল্টেজটো ভি ইকুৱেল টু ভি এম চাইন অফ ওমেগা টি আমি যোনটো এপ্লাই কৰিছিলোঁ, ভি ইকুৱেল টু ভি এম চাইন অফ ওমেগা টি. চ' আমাৰ কেপাচিটৰটো চি আছিলে. ইয়াৰ মাজেদি যোনটো আই কাৰেণ্ট পাছ হৈছিলে, ইয়াত ভল্টেজ ড্ৰপ ভি চি হৈছিলে. ভল্টেজ ড্ৰপ আমাৰ ভি চি হৈছিলে. ভি ইকুৱেল টু ভি এম চাইন অফ ওমেগা টি আমি এপ্লাই কৰিছিলোঁ, এপ্লাইড অল্টাৰনেটিং ভল্টেজ. ইয়াৰ কাৰণে যোনটো আই কাৰেণ্ট পাছ হৈছিলে, ভল্টেজ ড্ৰপ ভি চি ইকুৱেল টু কিউ বাই চি আমি পাইছিলোঁ. চি ইকুৱেল টু কেপাচিটেন্স চি ইকুৱেল টু কিউ বাই ভি, এই ৰিলেশ্যনটো পাইছে. চ' কে ভি এল এপ্লাই কৰিলে আমি একেবাৰে ইজি হয়. ভি মাইনাছ ভি চি ডেট ইজ ইকুৱেল টু 0. কিৰ্চফছ ভল্টেজ ল' ওপৰত মই এটা ডিটেইলছত ভিডিঅ' মই বনাম. কিৰ্চফছ ভল্টেজ ল' যেতিয়া আমি থাৰ্ড চেপ্টাৰটো মই ডিছকাশ্যন কৰিম. মই এটা এটাকৈ চেপ্টাৰ ভিডিঅ' বনাই আপলোড কৰি আছোঁ. অলৰেডি মই গোটেইখিনি কণ্টেণ্ট মানে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ ফিজিক্সৰ ওপৰত গোটেইখিনি কণ্টেণ্ট মই আপলোড